গুড মৰ্ণিং এভৰিৱান। মোৰ ইউটিউব চেনেললৈ সকলোলৈকে সুপ্ৰভাত থাকিল দেই। এয়া ভিডিঅ'টো যোৱাকালিৰ ভিডিঅ' হয়। যোৱাকালি মই খুব ভাগৰতো আছিলোঁ বাৰু, আৰু মানে সময়ো নাপালোঁ। সেইবাবে আজি মই এতিয়া ভিডিঅ'টো এডিট কৰি আপলোড দিছোঁ। এয়া আমাৰ আইহঁত আহিলে। বনিতাটো আজি প্ৰায় লগ পোৱা মই এবছৰেই হ'ল, এবছৰৰ মূৰত প্ৰথম আহিছে। বাকী কোনো নক'ব দেই, বাৰ্থডে পাৰ্টি অকল স্কুলৰ লগৰক মাতি খোৱালি কিবা কিবি, মানে মাতিবতো সকলোকে মন যায় হয় নাই, শক্তি চাইহে ভক্তি। যি কি নহওক সকলোকে পাৰ্টি দিম বাৰু। এনেকৈ বিশেষ একো আয়োজন কৰি মানে পতা নাছিলোঁ। ক'ব পাৰিব যে কেক চেক কাটিছ, তো বাৰ্থডে পাতিছ। বাৰ্থডে মই তেনেকৈ পতা বুলি নহয়, কণমানিকেইটাই মানে মনটো ভাল লাগক বুলিয়ে কেকটো এটা অৰ্ডাৰ আছিলে, লগতে সেই মই বোলো এটা বনাই দিওঁ, কণমানিকেইটাইও ভাল পাব, সেই বুলিয়ে মই মানে কাটিলোঁ। আৰু সেই টাইমতে আৰু কণমানি কেইটামান আহিলে। আমাৰ এওঁ ক'লে বোলে সৰু সৰু ল'ৰা ছোৱালীবোৰ থাকোঁতেই কেকটো কাটি দিয়া। তেনেকৈ আৰু বেয়াকৈ ভুলকৈ নুবুজিব দেই, কোনো মনত দুখ নকৰিব, অসন্তোষ নকৰিব। পূৰবী জিন্দা আছোঁ, পূৰবী আছোঁ যেতিয়া চবকে পাৰ্টি দি যাম দেই। সেই এতিয়া আৰু তেওঁলোকক অকণমান আৰু মৰম তাৰে ভাল আশা কৰোঁ। ভিডিঅ'টো চাই সকলোৰে ভাল লাগিব। আৰু তহঁতৰ গিফ্টটো মোৰ ভাল লাগিছে। তহঁতি কৈছ তাই নল'ব চাগে, মই কিয় ল'ম। মানুহে ইমান মৰমত দিয়ে গিফ্ট নল'ম নেকি ন? ল'মেই মই। নমস্কাৰ বন্ধুসকল, নমস্কাৰ। এয়া আমাৰ শুৰু হৈছে আমাৰ প্ৰিয়াংশী, আমাৰ এয়া মোৰ ভনী। পিঠা খাইছোঁ। কোৱা। লাহেকৈ কয়, সেইটো এটা এপিচ কৰি দিম, কাটি দিম। ভেৰি গুড। এয়া আমাৰ বাৰ্থডে গাৰ্ল। অৱস্থা বেয়া। দিয়া মই মাংস বনাওঁ দিয়া। পাকঘৰ এৰি দিলোঁ, পাকঘৰ এৰি দিলোঁ। এয়া লাগি আছে পূৰা। হা বনাইছ? বনাই আছোঁ দেই, কেনেকুৱা হ'ব নাজানো, খালি ন গোন্ধটো ভালে লাগিছে। তিনিজনী লাগিছোঁ, বনাইছোঁ। এই কৈছে গেডাৰিং নকৰোঁ, পাকঘৰৰ পৰা ওলাই যাওঁ। আজি ভিডিঅ'টো ইমানেই। আশা কৰোঁ ভিডিঅ'টো চাই সকলোৱে ভাল পাব। আৰু যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কিনাৰত থকা বেল আইকনটো ক্লিক কৰি দিব, আৰু লাইক কৰিব, কমেণ্ট কৰিব। নতুন ভিডিঅ' পাবলৈ ছাবস্ক্ৰাইব আৰু বেল আইকনটো ক্লিক কৰিব নাপাহৰিব কিন্তু। আকৌ সকলোকে গুড মৰ্ণিং দেই। এয়াই আছিল আৰু যোৱাকালিৰ ভিডিঅ'। আৰু যিসকলে মোক ইমান মৰম দিছে, ইমান ধুনীয়াকৈ উইচ কৰিছে, আশীৰ্বাদ কৰিছে, সকলোকে আকৌ এবাৰ ধন্যবাদ।